Hi guys, finally, mane amar ki boli koy mane tomtom to ahi pale mane he gane ami etia roy asu aru guys dekhi paisen na apnara mane ki hoyse ghula ghula hoyse aji yesok ama khaya de bhai bhaiya khaya so chips angul chips mane beshi beshi na bistokia mane guys dekhise na swad dekhao par na eta to thori ase to ekhane ma kha ekhane ekhane ei phale amar ki bhat ase kon dikata dekhai dibo ei ya dekhise na keno lagise ene hot স্কুল ইয়াতে মানে প্র্যাকটিস প্রোগ্রাম রঙালী বিহু নাপাতি কেনে মানুহ বেছি নাছিলে আজি আজি সিলেক্টেড হলো আমি এলএমএ প্রোগ্রামত আৰু সেৱা কৰিম আৰু এইবাৰ সাবস্ক্রাইব গয়া বাগান আমি দেখা চেষ্টা কৰিম আৰু আমাৰ কালি মানে তিনিআলিটো ৰিচপৰ আৰু ফালে বজাৰ আছে আৰু তিনিআলি কেনেবা কি কি ছবি মানে চাই গাইছ আহি আছে সবে কি কৰিব উপায় নাই হেছ তোমালোক এনে মানে প্ৰগ্ৰাম কৰি কেনেকুৱা লাগিলে এনে অলপ কবাচোন তোমালোকে ধৰ কি নাচিছিলা এনে বিহু বিহু নৃত্য ন এনে মনৰ এনে ফিলিংছ কেনেকুৱা লাগিছে ভাল লাগিছে ন আৰু ভাই ফুল বজাৰ কেনেকুৱা লাগিলে বহুত ধুনীয়া চিলেকশ্যন হৈছো অঁ ভাল লাগিছে ন হয় আগন্তুক দিনবোৰ যাতে মানে সকলোকে আশীৰ্বাদ কৰিছোঁ ন ইয়াতকৈ ভাল ভাল যেন ভালকৈ কৰিম নাচি ঠিক আছে ঠিক আছে থেংক ইউ বাৰু দেই এইফালে আমাৰ ছাৰ ধান কিছুমান কাটিছে মানে কিছুমান আৰু চাগে এগাইছ ইমান কিবা হোৱা নাই মানে পকা নাই কিছুমানৰে কাটিছে আৰু এয়া দেখিছে না আপোনালোকে এয়া হৈছে আমাৰ নাচনি আমাৰ লগৰে মানে মানে প্ৰগ্ৰাম কৰি সকলোৱে ওলাইছে আৰু ইফালে মানে আমাৰ গালি হাই স্কুল ইয়াতে মানে প্ৰেক্টিছ প্ৰগ্ৰাম কৰিছিলে চব পঢ়া গৈ আছে গাইছ এয়া হৈছে আমাৰ গালি হাই স্কুল সন্দিয়ত দেখিছে না আমাৰ গালি হাই স্কুল হয় মানে ইয়াত গালি হাই স্কুল লগতে এম ই স্কুল লগতে ছেকেণ্ডাৰীও আছে মানে ইয়াত গাইছে চক আমাৰ ভণ্টিহঁত নাচি নাচি আহিছে কিবা এটা কৈ দিয়া কেনেকুৱা লাগিলে এনে অনুভৱ আজি নাচি পেলাই তোমালে কৈ দিয়া অলপ হা ভাল লাগিলে ধুলীয়া কেনেকুৱা লাগিলে বাৰু অঁ ঠিক আছে মোৰ চেনেলটি কিবা কৰি দিবা দেই ছাবস্ক্ৰাইব কৰি দিবা ৰহেশ্বৰ ব্লগ বুলি কয় মানে দেই ঠিক আছে কালি এয়া হৈছে লগতে ফিল্ড ধুনীয়া ফিল্ড এটা আছে চক ৰানিঙো কৰে প্ৰায় ভাগে ইয়াত এয়া আমাৰ বাইদেউ ভণ্টিহঁত আছে কিবা এটা কৈ দিয়া আজি এই কিবা এটা কৈ দিয়া আকৌ কেনেকুৱা লাগিলে অঁ ঠিক আছে ধুনীয়া ভাল ভাল কথা এই আমাৰ ভণ্টিহঁত মানে কি বুলি চিপ্ছ আৰু কিবা কিবি ল'ব চাগে মানে ইফালে চাওক এয়া কি বুলি কয় আংকুল চিপ্ছ এইফালে এটা আৰু ঘূৰবাৰীতে যাইছে চাওক